কমলা নহয় এইকেইটা, এইকেইটা হৈছে চকলা টেঙা। আৰু এইকেইটা সঁচাকৈ চকলা টেঙা হয়। আৰু এইকেইটা আমি এতিয়া ৰ'দত নিমখ লগাই, নিমখ জলকীয়া লগাই ওপৰত চটত বহিব শিকামগৈ এতিয়া। আৰু টেষ্টটো যে পূৰা ৰবাব টেঙাৰ নিচিনাই লাগিছে খাই। আৰু ইমান মজা লাগিছে নহয়। কুইজ ব্লগৰ আন এটা ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আৰু এতিয়া মই বনাবলৈ লৈছোঁ ৰঙালাগুটিটি মাছ। ৰঙালাগুটিটি মাছ আপোনালোকে খাইছেনে বাৰু? হয়তো আপোনালোকৰ মাজতে বহুতে খাইছে ৰঙালাগুটিটি মাছ। আৰু কেনেকুৱা পাইছে বাৰু কমেণ্টত ক'বচোন, কেনেকুৱা পাইছিলে খাই? বহুত টেষ্টি লাগে, হয় নাই? আৰু ময়ো আজি ৰঙালাগুটিটি মাছ বনাম বুলি ভাবিছোঁ। আৰু ৰঙালাগুটিটো মই কিনি আনিছোঁ দোকানৰ পৰা, সেইদৰে কিনিবলৈ পায় বাকলি এৰুৱা ৰঙালাগুটি। কিন্তু আপোনালোকে ঘৰতো তেনেকৈ কৰি ল'ব পাৰে। নৰ্মেল ৰঙালাও গুটিকেইটা ধুই পেলাই ৰ'দত শুকুৱাই পেলাই অকণমান ভাজি পেলাই গুড়ি কৰি ল'লে হৈ গ'ল। আৰু এইদৰে কিনিবলৈও পায় বজাৰত। আৰু এতিয়া মই তেনেকৈ বনাম বুলি ভাবিছোঁ। অকল ৰঙালাগুটি দি মাছটো যে অকল টেষ্টিয়ে হয় তেনেকুৱা কথা নহয়। ৰঙালাগুটিটো যে বহুত ভিটামিন থকা বস্তু, কিয়নো তাত এ ভিটামিন থাকে বহুত, আৰু বহুত ফাইবাৰ থাকে, যিটো নেকি আমাৰ ফাইবাৰটো আমাৰতো শৰীৰৰ কাৰণে বহুত প্ৰয়োজন, সকলোৱে জানে। আৰু জিংক থাকে বহুত, আৰু ডায়েবেটিছ থকা লোকসকলৰ কাৰণেতো খুবেই ভাল বস্তু, বহুত বেমাৰৰ কাৰণে ভাল যিহেতু। গতিকে আজি আমিও বনাই খাওঁ বলকচোন পাম্পকিন চিপছেৰে মাছৰ তৰকাৰী। আৰু মই ৰৌ মাছ লৈছোঁ, আপোনালোকে যিকোনো মাছ ল'ব পাৰে, ভাঙন মাছো ভাল হয়। চ' বেছি কথা নাপাতি ভিডিঅ'টো আৰম্ভ কৰোঁ বলকচোন। মাছটো বনাবৰ কাৰণে মই লৈছোঁ একেটুকুৰ ৰৌ মাছ, তাৰপাছতে লৈছোঁ চাৰিটা পিঁয়াজ, এটা নহৰু, অকণমান জলকীয়া, তিনিটা জলকীয়া লৈছোঁ মই, তাৰে দুটা দিম চাগে, এটা তিনিটা নিদিওঁ, তাৰপাছত এটা বিলাহী, কেইডালমান ধনিয়া, আৰু অভিয়াছলি ৰঙালাগুটি মাছ, যেতিয়া ৰঙালাগুটি লাগিবই। আৰু এইটো ৰঙালাগুটি এনেকৈ কিনিবলৈ পায় বজাৰত, আৰু এনেকৈ যদি কিনিবলৈ নাপায় আপোনালোকে, তেতিয়াহ'লে নৰ্মেল ৰঙালাও যিটো, সেইটো গুটিখিনি উলিয়াই পেলাই ৰ'দত শুকুৱাই বাকলিখিনি এৰুৱাই ল'ব পাৰে। আৰু এতিয়া প্ৰথমতে মই ৰঙালাগুটিখিনি অকণমান শুকানকৈ কেৰাহীখনত ভাজি ল'ম। আৰু এইখিনি বাকলি এৰুৱা ৰঙালাগুটি এনেকুৱা হয় দেখিবলৈ। আৰু এইকেইটা মই এতিয়া ভাজি লৈছোঁ, আৰু এইখিনি এতিয়া মই ভাজি ল'লোঁ শুকানকৈ, আৰু এইখিনি কেৰাহীখনৰ পৰা মই উঠাই দিছোঁ এতিয়া। আৰু মই এতিয়া একেখন কেৰাহীতে তেল দিছোঁ, মই মিঠাতেল দিছোঁ, আৰু মাছ ভাজোঁতে মিঠাতেলত ভাজিলে ভাল লাগে, সেইকাৰণে মই মিঠাতেল দিছোঁ। আৰু এইটো যে এনেই ভাজি পেলাই এইদৰে খালেও বহুত ভাল লাগে, বহুত টেষ্টি লাগে খাই। আৰু এতিয়া মই মাছকেইটা ফ্ৰাই কৰি লওঁ, তেলখিনি গৰম হৈছে তেলখিনি। ইতিমধ্যে মোৰ মাছকেইটা ভজা হৈ গৈছে, আৰু মই এইটো পূৰা ৰঙাকৈ ভাজিছোঁ একদম। এইখিনি মই পিহনাত পিহি ল'লোঁ, আৰু এইখিনি এতিয়া তেলখিনিত দি দিম, আৰু লগতে জলকীয়াকেইটা ফালি লৈছোঁ, এইকেইটাও দি দিছোঁ ইয়াতে। আৰু এতিয়া মই নহৰুখিনি অকণমান ঠেটেদিয়াই লৈছোঁ, এইখিনিও দি দিছোঁ ইয়াতে। আৰু পিঁয়াজখিনি ভজা হৈ গৈছে, ইয়াত এতিয়া মই ধনিয়া পাউডাৰ দিছোঁ এক চামুচ, এক চামুচ আধা চামুচ হালধি পাউডাৰ দিছোঁ, জিৰা পাউডাৰ দিছোঁ আধা চামুচ, এইটো মাছৰ জোল মছলা হয় এইটো চানৰাইজৰ, আৰু এইটো মই অকণমান দি দিছোঁ, আন্দাজি হিচাপত মই আধা চামুচে দিছোঁ। আৰু এতিয়া পিঁয়াজখিনি ভজা হৈ গৈছে, ইয়াতে মই এতিয়া বিলাহীখিনি পিহনাত পিচি লৈছিলোঁ, বিলাহীখিনি দি দিম ইয়াতে। আৰু এতিয়া মছলাখিনি যাতে জ্বলি নাযায় সেইটোৰ কাৰণে ইয়াত অকণমান পানী দিম। আৰু ৰঙালাও গুটিখিনি মই এতিয়া মিক্সিৰ জাৰটোলৈ দি লৈছোঁ, কাৰণ এইকেইটা পিচিব লাগিব। আৰু এইদৰে মই এতিয়া এইখিনি গুড়ি কৰি পিহি লৈছোঁ পূৰা। আৰু বাতিটোত অকণমান আধা বাতি পানী লৈ পেলাই মই এইখিনি ইয়াতে দি দিম এতিয়া, আৰু দি পেলাই এটা পেষ্ট বনাই ল'ম। এইদৰে মই পানীখিনিত দি পেলাই এনেকৈ পেষ্ট নিচিনা কৰি ল'লোঁ। আৰু এইখিনি এতিয়া ইয়াত দি দিম মই। ৱাও, ইয়াত মই এতিয়া আৰু অকণমান পানী দিম। আৰু এতিয়া মাছকেইটুকুৰ মই ইয়াত দি দিম। আৰু ইয়াত এতিয়া এটা বস্তু দিব লাগিব, সেইটো হৈছে চেনি। আৰু মই ইমানখিনি চেনি লৈছোঁ, এইখিনি চেনিখিনি মই ইয়াতে দি দিছোঁ।
আর এটা সবতকে মেইন ইনগ্রেডিয়েন্ট আর হেতু হইছে নিমক আর এটা নিমক দিছো মই নিমকটো আন্তাজি দিব লাগিব নিজৰ জুখত আর এটা অকমান গৰম মছলা দিম মই ইয়াত ওপৰত গৰম মছলাটো মই আন্তাজি দি দিছো এডৰে অকমান আর এডৰে প্ৰায় 2 মিনিট মান উতলাৰ পাছতে মই এটা কেঁচা ধনিয়া পাতখিনি দি দিছো ওপৰত আর আমাৰ মাছৰ জোল ৰেডি। Thank you.